নিযুক্তিৰ ক্ষেত্ৰত ৰাজ্যত তীব্ৰৰ পৰা তীব্ৰতৰ হ'ব আউটসোৰ্সিংৰ আমদানি ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীৰ বাবে ভয়াবহ আগজাননী স্কুলে কলেজে এতিয়াৰ পৰা বন্ধ হ'ব চতুৰ্থ শ্ৰেণীৰ পদত চৰকাৰী নিযুক্তি স্থানীয় ভাষাৰ জ্ঞান হ'ব নতুন নিযুক্তিৰ অন্যতম মাপকাঠি চিৰদিনৰ বাবে ৰাজ্যত বন্ধ হ'ব ঠিকাভিত্তিক শিক্ষকৰ নিযুক্তি ভয়ংকৰ কল্পনাতীত শুনিলে অথবা জানিলে চকু থৰ হ'ব আপোনাৰ আৰু এনে এক অপ্ৰত্যাশিত সিদ্ধান্ত কাৰ্যকৰী কৰাৰ দিশে আগবাঢ়িছে ৰাজ্য চৰকাৰ যি সিদ্ধান্তৰ জৰিয়তে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত চিৰদিনৰ বাবে বন্ধ হ'ব চতুৰ্থ শ্ৰেণীৰ পদৰ চৰকাৰী নিযুক্তি বিদ্যালয় শিক্ষা বিভাগৰ উদ্যোগত জনতা ভৱনত অনুষ্ঠিত এক অনুষ্ঠানত অংশ লৈ এই কথা অৱগত কৰে শিক্ষামন্ত্ৰী ডঃ ৰণুজ বেগুৱে চৰকাৰখনে এটো বিবেচনা কৰি আছে যে আমি আৰু 4th গ্ৰেড ষ্টাফ নিযুক্তি আমি নকৰো বিশেষকৈ শিক্ষানুষ্ঠান যত আটাইতকৈ বেছি আছে আৰু যদি হিয়াই হয় তেন্তে ইয়াৰ ভয়াবহ প্ৰভাৱ হ'ব সুদূৰ প্ৰসাৰী নিবনুৱা বিস্ফোৰণে ভয়াবহ ৰূপ ধাৰণ কৰা ৰাজ্যখনত চৰকাৰী নিযুক্তি বন্ধ কৰি অদূৰ ভৱিষ্যতে ৰাজ্য চৰকাৰে তীব্ৰৰ পৰা তীব্ৰতৰ কৰিব আউটসোৰ্সিংৰ আমদানি কলেজ স্কুল বিলাককে আমি আউটসোৰ্স কৰিবলৈ আমি তেওঁলোকক এটা বছৰীয়া পুঁজি দিলো আৰু আপোনালোকে স্থানীয়ভাৱে যেনে ধৰণে আমি তাৰ ওয়েজ এক্ট আছে ওয়েজ এক্ট মতে নীতি নিয়ম বান্ধি দিয়াৰ পাছত আপোনালোকে নিজে তাতে এছএমডিসি আছে আপোনালোকে স্থানীয় যুৱক যুৱতী যাক পাৰে তেওঁলোকক নিযুক্ত কৰি ফৰ্থ গ্ৰেড ষ্টাফ দিম মানে তেওঁ মাল্টিটাস্কিং ষ্টাফ এই প্ৰক্ৰিয়াৰ ফলত মালি সাফাই কৰ্মী পিয়ন নৈশ চকীদাৰ আদি পদসমূহ চিৰদিনৰ বাবে বিলুপ্ত হ'ব ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত যাৰ জৰিয়তে ৰাজ্য চৰকাৰে কেৱল হ্ৰাস কৰিব বিচাৰিছে ৰাজকোষৰ বোজা শিক্ষামন্ত্ৰী ডঃ ৰণুজ বেগুৰ ভাষ্যতেই এই কথা সুস্পষ্ট অপটিমাম হিউম্যান ৰিসোৰ্স অপটিমাইজ কৰি মালিক হিচাপেও তেখেতে কাম কৰিব লাগিব সময়ত নাইট চকীদাৰ হিচাপেও কাম কৰিব লাগিব সময়ত ক্লিনাৰ হিচাপেও কাম কৰিব লাগিব সময়ত তেওঁ ডাকনা নিয়া সকলো ধৰণৰ কাম যাতে তেখেতে কৰিব পাৰে এই মাল্টিটাস্কিং ষ্টাফ আমি ভাবিছো কিমান জন লাগিব হেতু ছাত্ৰ ছাত্ৰী অনুপাতে হ'ব স্কুলে প্ৰতি নহয় কেৱল হিয়াই নহয় এতিয়াৰে পৰা নতুন নিযুক্তিৰ ক্ষেত্ৰত স্থানীয় ভাষাৰ জ্ঞানো হ'ব চাকৰি প্ৰত্যাশীসকলৰ অন্যতম মাপকাঠি এনইপি অনুসৰি শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নীতি বাহিৰৰ মানুহে আহি অসমত চাকৰি যাতে নাপায় আৰু চাকৰিখিনিৰ সুবিধা অসমৰ মানুহে পায় সেইকাৰণে আমি কৈছো অসমৰ স্থানীয় ভাষাৰ জ্ঞান প্ৰাৰ্থীজনৰ থাকিব লাগিব আৰু স্বাভাৱিক কথা আপুনি লোকেল ল্যাঙ্গুৱেজ যদি নাথাকে কেনেকৈ সেৱা আগবঢ়াব গতিকে অসমীয়া ভাষা বা কোকৰাঝাৰ ওদালগুৰিত আপুনি বড়ো ভাষা বৰাক উপত্যকাত বেংগলী ভাষা জনাটো প্ৰয়োজন লগতে অদূৰ ভৱিষ্যতে আৰু ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত নহ'ব ঠিকাভিত্তিক শিক্ষকৰ নিযুক্তি এতিয়াৰ পৰা শিক্ষকৰ সকলো পদতেই হ'ব নিয়মীয়া নিযুক্তি কন্ট্ৰাকচুয়াল আমি লব নিবিচাৰো ইট ইজ বহুত পেইনফুল কাৰবাৰ যি শিক্ষক লম আমি নিয়মীয়া শিক্ষককেই লব বিচাৰিম আৰু ৰেচনেলাইজেচনটো এবাৰ আমি মানুহৰ পৰা আঁতৰাই দিলো ৰেচনেলাইজেচন এতিয়াৰ কোনো বিষয়ে নকৰে এটো কম্পিউটাৰে কৰিব কম্পিউটাৰত গোটেই কামানখিনি দি দিয়া হৈছে এলিমেন্টাৰীৰ কাৰণে মিনিমাম এজন টেট কোৱালিফাইড টিচাৰ থাকিবই লাগিব যদি এজনেই আছে হি কেনট বি ট্ৰান্সফাৰ ইফালে চলিত শিক্ষাবৰ্ষত ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানসমূহত সম্পন্ন হৈছে বিনামূলীয়াকৈ নামভৰ্তি ইয়াৰ বাবে দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ শিক্ষাৰ্থীসকলৰ নামত আবণ্টিত 18 কোটি টকা ডিবিটি যোগে শিক্ষানুষ্ঠানসমূহৰ বেংক একাউণ্টলৈ একেটা অনুষ্ঠানতেই হস্তান্তৰ কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে আৰু এই অনুষ্ঠানতেই শিক্ষামন্ত্ৰীৰ ঘোষণা এতিয়াৰ পৰা টিউচন ফি ল'ব নোৱাৰিব শিক্ষানুষ্ঠানসমূহে সেইখিনি আমি মুকলি কৰি দিছো আৰু আজি আপোনালোকৰ বেংকত সেই ধন ৰাখি ক্ৰেডিট হ'ব সৰু ইতিমধ্যে যিহেতু সকলো শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা চৰকাৰে দিয়ে চৰকাৰৰ পৰা শিক্ষক শিক্ষয়িত্ৰীয়ে দৰমহা পায় গতিকে টিউচন ফি কেনেকৈ থাকিব টিউচন ফি থাকিব নোৱাৰে চৰকাৰী বিদ্যালয়ত প্ৰাদেশিকৃত বিদ্যালয়ত টিউচন ফিজ ল'ব নোৱাৰে ভিডিঅ' জাৰ্নেলিষ্ট কিশোৰ হালৰ সৈতে মুকুট ৰয় ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।